ঠিঙৰ কটহগুৰিত ভয়াবহ অগ্নিকাণ্ড। অগ্নিদগ্ধ হৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কেইবাজনো লোক। এজন লোকৰ অৱস্থা সংকটজনক। অগ্নিকাণ্ডত প্ৰায় 20-25টা বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হয়। নগাঁও জিলাৰ কটহগুৰিত ৰাতি প্ৰায় 2 বজাত ভয়াবহ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিদগ্ধ হৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় কেইবাজনো লোক। এজন লোকৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। অগ্নিকাণ্ডত নগদ 2,00,000 টকা ভস্মীভূত হয়। কি কাৰণত অগ্নিকাণ্ড সংঘটিত হয় সেয়া এতিয়াও জানিব পৰা হোৱা নাই যদিও বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ৰাইজৰ। স্থানীয় ৰাইজৰ লগতে ঢিং আৰু পতডবা অগ্নি নিৰ্বাপক বাহিনীৰ উপস্থিতিত 2 ঘণ্টা প্ৰচেষ্টাত জুই নুমুৱাবলৈ সক্ষম হয়। উল্লেখযোগ্য যে আহোমগাঁও আৰক্ষী পহৰা চকীৰ নাতি দূৰত অগ্নিকাণ্ড সংঘটিত হোৱাত গাঁওবুঢ়াৰ লগতে ৰাইজে আৰক্ষীক খবৰ দিয়ে যদিও আৰক্ষী উপস্থিত নোহোৱাৰ অভিযোগ। আমাৰ যে গাঁওবুঢ়া আছে তেওঁ নিজে ফোন কৰিছে, একো ৰেছপন্স দিয়া নাই, ফোন ধৰা নাই। আৰু আমাৰ ওচৰত আৰু এখন আৰক্ষী চকী আছে, এইটো মৰিগাঁও ডিষ্ট্ৰিক্টত পৰে, বৰিবাজাৰ আৰক্ষী চকী। বৰিবাজাৰ আৰক্ষী চকীক আমি বহুত কৃতজ্ঞতা জনাইছোঁ। তেওঁ ৰাতি 2 বজাত ফোন কৰাৰ লগে লগে আহি কিনি এই ফায়াৰ ব্ৰিগেডক ফোন কৰিছে, ফায়াৰ ব্ৰিগেড আহি এইটো জুইটো নুমোৱাৰ ব্যৱস্থা কৰিছে। এতিয়া ৰাতিপুৱা 8টামান বাজিছে, এতিয়ালৈকে যে আমাৰ ডিং থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আহি ইয়াত পোৱা নাই। আমি আপোনালোকক ৰাইজৰ তৰফৰ পৰা আৰু আপোনালোকৰ চেনেলৰ যোগেদি আমি এইটো গৰিহণা দিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।